অসমৰ যিমানখিনি এটা নামী দামী মানুহ আছে বিজেপিৰ চব আহি পৰি গৈছিল তাত চবেই চেষ্টা কৰিছিল কিন্তু নোৱাৰিলে আচলতে এইবাৰ কথাটো কি আছিল যোৰহাটত গোটেই অসমৰ মানুহৰ তাত চকু আছিল আৰু যোৰহাট এনেকুৱা এটা সমষ্টি হিচাপে এষ্টাব্লিছ হৈছিল যেন অসমীয়াৰ মান মৰ্যাদা ঐতিহ্য যোৰহাটতে নিহিত হৈ আছে তেনেকুৱা হিচাপে এটা যোৰহাট সমষ্টিটো মানে এষ্টাব্লিছ হৈ গৈছিলে কিন্তু সমস্যা ক'ত হ'ল আমি মই এটা বিজেপিৰ মানুহ যোৰহাট আজি আমি লোকচান কৰিলোঁ দুহেজাৰ ঊনৈছত আমি জিকিছোঁ আৰু দুহেজাৰ চৈধ্যত মই নিজে গৰু গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে মই ইয়াত কলিয়াব্ড প্ৰতিযোগিতা কৰিছিলোঁ য'ত বহুতো আমাৰ মানুহে বহুতে কৈ থাকে মাইনৰিটি ভোট আছিল আমি সেইকাৰণে মই হাৰিছিলোঁ আশী হাজাৰ ভোটত মই হাৰিছিলোঁ গৌগৈ ডাঙৰীয়াৰ সৈতে দুহেজাৰ চৈধ্যত তেতিয়া মোদী ডাঙৰীয়া আমাৰ আৰম্ভ হৈছিলে ইমান ডাঙৰ ৱেভ নাছিল কিন্তু এইবাৰ যে হাৰিলে আমি বহুত দূষিত হৈছোঁ কিন্তু মই যিটো আগৰ পৰা চাই আছিলোঁ মই এটা ধাৰণা কৰিছিলোঁ যে এইবিলাক কথাইতো বিজেপিক হানি কৰিব মানে আপোনালোকে মানে বা নেমানে কোনোবাই মানে বা নেমানে দেৰ ইজ অলৱেজ এ ফিলিংছ অফ আপাৰ আছাম এণ্ড লোৱাৰ আছাম আমাৰ কালচাৰেলি আমি বেলেগ কথা বতৰাত বেলেগ ভাষা বেলেগ সদায় ডিফাৰেঞ্চটো আছে যেতিয়া আপাৰ আছামৰ এটা সমষ্টিত উজনি অসমৰ এটা গৰ্ভগৃহ যোৰহাট আৰু বেছি শিক্ষিত মানুহ যোৰহাটতে আছে তাত যেতিয়া আহি পেলাই লোৱাৰ আছামৰ বহু লোকে যেতিয়া সুস্থ যদি কেম্পেইন কৰিলে বেলেগ কথা আহি যেতিয়া অহংকাৰ মত্ত ধিক্কাৰ দিয়া তাচিল্য় কৰা এনেকুৱা যেতিয়া ৰাজনীতি কৰে মোৰ তেতিয়াই সন্দেহ হৈছিল যে যোৰহাট এটা ডাঙৰ কিবা এটা হ'বলৈ গৈ আছে আৰু আমাৰ চালোঁ আমাৰ যিবিলাক যোৰহাট সমষ্টিৰ আমি যোৱাবাৰ আমি জিকিছোঁ আমাৰ বিধায়কো কম আছিল তেতিয়া সুশান্ত বৰগোহাঁই আমাৰ বিধায়ক নাছিল ৰূপজ্যোতি কৰ্মী আমাৰ বিধায়ক নাছিল তথাপিও আমি আশী হাজাৰ ভোটত জিকিছিলোঁ যোৱাৰ সোমাইছিল এইবাৰ কিন্তু এক লাখতকৈ বেছি ভোটত আমি হাৰিলোঁ বা হাৰিবলৈ গৈ আছোঁ সেইকাৰণে যে ফিলিংছটো উজনি অসম নামনি অসমৰ ফিলিংছটো সদায় থাকে আৰু ইয়াত দেখিলোঁ যে আমাৰ এজন নেতাও নাই আমাৰ উজনি অসমৰ নেতাক কাৰোবাক প্ৰাধান্য দিয়া দেখা নাই আহি পেলাই বাহিৰৰ পৰা আহি পেলাই ইয়াত আৰু তাছিল্য তুচ্ছ আছিল্য আমাৰ কৈছোঁ নহয় আমাৰ শিক্ষিত ভোটাৰ বেছি আছে তুচত আছিলো সকলোৱে ভাল নাপায় আজি মই পৰিয়াল এটাৰ পৰা মই ওলাই গ'লোঁ গৈ পেলাই যদি পৰিয়ালটোক গালি দিওঁ মোক কেতিয়াও একচেপ্ট নকৰে এতিয়া এনেকুৱা মানুহে গৌৰৱ গগৈ ডাঙৰীয়াক গালি পাবলৈ ধৰিলে যিসকলে কালিলৈকে কেইবছৰমান আগলৈকে গৌৰৱ গগৈ ডাঙৰীয়াক হয়তো এয়াৰপৰ্টৰ পৰা আহিলেও আগবঢ়াই আনিবলৈ গৈছিল সেইটো মানুহে একচেপ্ট নকৰে সেইটো এটা কথা আৰু দ্বিতীয়তে যে কৰ্পৰেট ষ্টাইল এইবাৰ নিৰ্বাচনটো মই বিজেপি এইটো আগতে যোৰহাটত মই অবজাৰ্ভাৰো আছিলোঁ কিবা আছিলোঁ কওঁ যে এইবাৰ কয় যে এইবাৰ কৰ্পৰেট ষ্টাইলত আমি নাজানো কি হ'ব আমি বিজেপিৰ কৰ্মীয়ে কয় কৰ্পৰেট ষ্টাইলত বোলে এই ইলেকশ্যনটো খেলা হৈছে সেই কৰ্পৰেট ষ্টাইলে বিজেপি মানে আমাৰ বিজেপিৰ কেনেকুৱা লাঠি লৈ হাপেন পিন্ধি প্ৰেক্টিচ কৰা এটা পাৰ্টি নহয় তাত কৰ্পৰেট ষ্টাইলটো নাহে নহয় সেই কৰ্পৰেট ষ্টাইলত মানুহখিনি ভোটাৰখিনি অফেণ্ডিড হৈ গ'ল যে কৰ্পৰেট ষ্টাইলত এটা ইলেকশ্যনটো খেলা হৈছে আৰু তাত মানে যে কি দেখা গৈছে যে আমাৰ লোকেল লিডাৰ্ছ নাই বাহিৰৰ লিডাৰ্ছ আৰু এটা কথা হ'ল কি ডাঙৰ মিটিং মই চাইছিলোঁ মই মই নিজে যিটো মই ভাবোঁ মই এতিয়া খুমটাই সমষ্টিত মই কেতিয়াও ডাঙৰ মিটিং নকৰোঁ সৰু সৰু ক'ৰবাত এশ ক'ৰবাত দুশ ক'ৰবাত পঞ্চাছ ক'ৰবাত বিছটা মানুহ ঘূৰি ফুৰিলোঁ তাতে লগ পালোঁ কিবা কৰিলোঁ যোৰহাট সমষ্টিত কি হ'ল আমাৰ যিখিনি ক'ৰ ভোটাৰ যিখিনি আমাৰ মূল মানুহ সেইখিনি আজি যোৰহাটত মিটিং কাইলৈ শিৱসাগৰৰ মিটিং কাইলৈ বোলে ডিমৌত মিটিং একেখিনি মানুহকে গাড়ী ভাড়া দি লৈ ফুৰে আৰু দেখালে যে চোৱা আজি আমাৰ মিটিঙত দুহেজাৰ মানুহ আজি আমাৰ মানুহ পাঁচ পাঁচ হেজাৰ মানুহ আজি আমাৰ মিটিঙত মিটিঙত তিনি হেজাৰ মানুহ এই গৰু গৈ মিটিঙত চোৱা পাঁচ পঞ্চাছটা এশটা দুশটা কিন্তু সেইবিলাক দেও এ ফ্ৰেছ মেন আমাৰখিনি হ'ল একেখিনি মানুহকে একেখিনি কথাকে আমি কৈ থকা হ'ল আৰু এবাণ্ডেঞ্চ অফ লিডাৰ্চ লিডাৰ মানে বেছি হৈ গ'ল মোৰ এটাও কথা মনত আছে খুমটাইত এবাৰ বাই ইলেকশ্যন হৈছিল কংগ্ৰেছ গভৰ্ণমেণ্ট হৈ আছিল প্ৰবীণ গগৈ ডাঙৰীয়াই নিৰ্বাচন খেলিছিলে বাই ইলেকশ্যন তাত পাছত কৰ্মীবিলাক কৈছিল এই বেছি মন্ত্ৰীকাল আহি আমাক হৰুৱাই দিলে ইমান মন্ত্ৰী আহিল মন্ত্ৰী পিছে পিছে আমাৰ মেইন ৱৰ্কাৰছবিলাক কি হ'ল মন্ত্ৰীৰ পিছত গুচি যায় কাৰোবাক চাকৰি লাগে কাৰোবাক কিবা লাগে কাৰোবাক কিবা লাগে মন্ত্ৰীক আৰু মন্ত্ৰীয়ে যি ভাল পায় সেই কথাবিলাক কয় যে আমাৰ ছাৰ ইয়াত ঠিক আছে সেইখিনি কথা হৈ গ'ল কিন্তু গৰু গগৈ ডাঙৰ কি সৰু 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 এনেকৈ কভাৰ বেছি জেগা কোনে কি বেছি কভাৰ কৰিলে সেইটো কথা আছে যে বেছি স্থান কভাৰ কৰিলে গৰু গগৈ ডাঙৰ আমাৰ পাব্লিক বোলে আজি কিমান মানুহ হৈছে বোলে ইমান আৰু আমাৰ মিটিংবিলাকত চাব যে নাইণ্টি এইট পাৰ্চেণ্ট মহিলা থাকে আমাৰ অফিচিয়েল এটাৰ অৰ্ডাৰ দি দিয়া হয় যে এছ এছ জি গোট চব আহিব লাগিব আমাৰ বি পি এম চি পি আই এইবিলাক কিবা থাকে ডি পি এম থাকে কৈ দিয়ে যে চব মহিলাগ আজি মিটিঙত থাকিবলৈ চব আহি যায় দেখে যে বা অ'কে সেইকাৰণে এইবিলাক বহু ক্ষেত্ৰত কাৰণে গৈ পেলাই আজি আমি নিজে বেয়া পাইছোঁ যে আমাৰ ওচৰৰ সমষ্টি এটাত বিজেপি নাইকিয়া হৈ গ'ল মানে বিজেপি হাৰিলে যিটো সমষ্টিত আমি দুহেজাৰ ঊনৈছত আমি জিকিছোঁ কোনো ডাঙৰ লিডাৰ অহা নাছিল ইয়াততো মোদী ডাঙৰেই মিটিং কৰিছিল যোৰহাটত ডাঙৰ ষ্টেচু বনাইছিলে পইচাৰ শুনামতে যে পইচাৰ পানী কৰি দিছিল সেইকাৰণে গৌৰ গগৈ ডাঙৰে নিৰ্বাচনটোৱে মই আজি কংগ্ৰেছুলাইজ কৰিছোঁ তেখেতক এই যে ফাইটাৰ কি কাৰণে ইমান দুখ গোটেই আমাৰ গোটেই আমাৰ অসমৰ যিমানখিনি এটা নামী দামী মানুহ আছে বিজেপিৰ চব আহি পৰি গৈছিল তাত চবেই চেষ্টা কৰিছিল কিন্তু নোৱাৰিলে কিন্তু আমাৰ যিবিলাক আমাৰ লোকেল লিডাৰ্ছ আছিল সেইসকলক ছাইডলাইন কৰি দিয়া হৈছিল মানে গোটেই ইলেকশ্যনটো কি কৰ্পৰেট ষ্টাইল আজি কৰ্পৰেটে বিজনেছত ওপৰলৈ গৈছে বেলেগ কথা সেইটো কিন্তু নিৰ্বাচনত কৰ্পৰেট ছাইড কৰিলে কেতিয়াও নচলে পুৱ পুৱকেইজন মন্ত্ৰী আহিছিলে পীয়ুষ হাজৰিকা জয়ন্ত মল্ল তেওঁলোকে বহুদিন আছিল থকাৰ পিছত তেওঁলোকে কিন্তু কৈছিল ডম্বৰ মাৰি যে তেওঁলোকে জিকিবই মই কৈছোঁৱেই যে এৰগেন্স এৰগেঞ্চটো বহুত ডাঙৰ বস্তু আৰু মই কৈছোঁ যে কোনোবাই ভাল পাওক বেয়া পাওক দেৰি জলোৱে যে ফিলিংছ অফ আপাৰ আছাম এণ্ড লোৱাৰ আছাম কাৰণ আমাৰ কালচাৰ নিমিলে আমাৰ ভাষা নিমিলে আধৱ কাইদা নিমিলে সেই ফিলিংছটো আগৰ পৰাই আছে আমি হোষ্টেলত থকা মানুহ কলেজত হোষ্টেলত আছোঁ গুৱাহাটীত ইউনিভাৰ্চিটিত হোষ্টেলত আছোঁ তাত এটাই পলিটিক্স হ'লে যে আপাৰ আসাম লোৱাৰ আছাম যেতিয়া আপাৰ আছামৰ মূল কেন্দ্ৰ যোৰহাটত আহি পেলাই দিগন্ত কলিতা জয়ন্ত মল্ল ডাঙৰীয়াহঁতৰ নিজাই আহি পেলাই যেতিয়া তেওঁলোকে আহক দে ৱেলকাম শুদ্ধে যদি কেম্পেইন কৰিলহেঁতেন যে আমাৰ এইটো এইটো কাৰণত ভোট দিব লাগে যি বোলে যি অহংকাৰ মই দুই লাখত জিকিম তিনি লাখত জিকিম ইভেন গৌৰ গগৈ দেউতাক যি তৰুণ গগৈ ডাঙৰীয়া ভাল বেয়া মই সেইটো বিশ্বাস কৰিবলৈ নাযাওঁ কিন্তু তেখেত এজন যোৰহাটৰ চিফ মিনিষ্টাৰ আছিল বহুতক হয়তো প্ৰত্যক্ষ পৰোক্ষৰ বাবে সহায় কৰিছিল তেখেতকো যেতিয়া গালি পাৰিবলৈ আৰম্ভ কৰে তেতিয়া মানুহটো অফানি থ'বই নিজৰ দুখত যে নিজৰ দুখত আমি যোৰহাট সমষ্টি হাৰিলোঁ মই ফেচবুক আজি ফেচবুকত দিছোঁ যে অভাৰড'জ লিডাৰ্ছ এৰগেনষ্ট মানি মানিৰ ওপৰত ডিপেণ্ড কৰিলোঁ যে পইচা দিলেই ভোট পাই যাম আমাৰ ইমান ভিক্ষাৰী মানুহ নহয় নহয় যে পইচা দিলে ভোট দিম চবতো প্ৰাইড আছে ন উই আৰ লিভিং উইথ প্ৰাইড আমি উজন দেশৰ মানুহে স্বাভিমানী আমি ল'ৰা ছোৱালীৰ মানুহ নহয় আমাৰ ইয়াত তেল আছে চাহপাত আছে কয়লা আছে আমিতো ল'ৰা ছোৱাক আমি চলাই আছোঁ তো আমি ইমান প্ৰায় থকা জাতিয়ে তাক যে মাহেকে বাৰশ পঞ্চাছ টকা দিছোঁ আমাক ভোট দিয়া সেইটো কেতিয়াও নিদিয়ে সেই প্ৰায় আঘাত কৰা হ'ল কিন্তু নৰ্মেলি যদি ইলেকশ্যনটো খেলিলেতে যে বাহিৰৰ পৰা কোনো নাই নৰ্মেলি আগতে যিটো হৈছিল আগতে যেনেকৈ আমাৰ পুৰণি নেতাসকলে যেতিয়া হৰুৱাইছিল হাৰি গ'ল আজি অলপ দিনৰ আগতে আপুনি পষ্ট দিছিলে যাতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কথাৰ কাৰণে ভোট কমিছে সেইটো হৈছে দিছে সেইটো কি ক'ম মইতো কৈছোঁৱেই অকল ইয়াত বুলি নহয় তেখেতৰ নলবাৰীত ভোট বাঢ়িব পাৰে নিজৰ সমষ্টি কিন্তু এটা কথা জয়ন্ত মল্ল ডাঙৰীয়াৰ বাহিৰে সকলোৱে জানে যে তেখেতৰ কথাই এবাৰ টিভি তলালে এহেজাৰমান ভোট কমে যিকোনো সমষ্টিত হ'ব পাৰে মই যে মই বিজেপিৰ লীড দেখিছোঁ নহয় গুৱাহাটীত আগতে কেনেকুৱা লীডত জিকে চাৰে তিন লাখ চাৰি লাখ এনেকুৱা লিডত জিকে যদি ইমান ডাঙৰ ডাঙৰ লিডাৰ নাছিলে আমি দুহেজাৰ চৈধ্যত আমি সাত সাতটা আসন পাইছোঁ তে নাছিলে এই মাইগ্ৰেটৰী বাৰ্ডছ যিবিলাক পৰিভ্ৰমিশৰাই সেইটোৱে বিজেপিক খোকলা কৰি দিছে চ' ইট ইজ এ টাইম ফৰ ইণ্ট্ৰস্পেকশ্যন আমি সকলোৱে বিচাৰ কৰিব লাগিব দেই নহ'ল নহ'ব এতিয়া বিজেপি এজন সভাপতি এটা অমেশ কলিতা তেওঁ এই দিশসমূহ চোৱা চিতাকৰণ নকৰে তেওঁৰ দায়িত্ব হ'ল নামত সভাপতি তেখেত মোৰ লগৰে বন্ধু পুৰণি মোৰ আমাৰ বহুত পুৰণি তেখেতৰ মুখখন দেখিলেই গম পায় বা ভিউ আছে নেকি আজি চাওক গোটেই কল মানে কাজিৰঙা সমষ্টিত এই যিবিলাক য'ত য'ত ভোটকেন্দ্ৰ হৈছে তাৰ ইনচাৰ্জ পাইছে যে কাজিৰঙা সমষ্টিত ইনচাৰ্জ কোন কোন ভোটকেন্দ্ৰ তাত চব এম এল এৰ নাম আছে মোৰ নাই কিন্তু আই এম দা মই আটাইতকৈ দি দিছোঁ বা হেৰি দিছোঁ মোৰ নামটো কাটি দিছে আৰু তেখেতে আগতে নাজানেই আই পি টিহীম মোৰ আচলতে তেখেতৰ ওপৰত পুত্ৰও জন্মে ভৱেশ কলিতা ডাঙৰীয়াৰ ওপৰত সভাপতি সভাপতি সেইটো চবেই জানে মই কৈ দিছোঁ আই পি টিহীম হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ চলাইছিলে যোৰহাটত তাৰ তাৰ কোনো ভাল ফল নাপালে নেকি নাপালে ডেফিনেটলি নাপালে তেখেতক মই শুভাকাংক্ষী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিন্তু তেখেতৰ মেইন সমস্যাটো হ'ল যি চাৰিবেৰে থাকে যে তেখেতে যি ভাল পায় সেইটো কয় সেইকাৰণে ভাল পায় কিছুমান মানুহ থাকে যে মই শুনি এইটো ভাল পাওঁ মোক সেইটো ক'লে ভাল পায় মোক যদি সুধিলে যে মৃণাল কেনেকুৱা পৰিছে মই কৈ দিলোঁহেতেন মোক নুশুধেনো কাৰণ মই কোৱাটো বেয়া হ'ব পাৰে কিন্তু আই ৰেচপেক্ট ইউম মানে তেখেতৰ ইমান উদ্দীপনা আছে কাম কৰা হেৰি আছে আৰু মই আজিলৈকে যেতিয়ালৈকে মই নিমন্ত্ৰণ দিছোঁ যে খুমটাই যিটো কাৰণে আহক আহে মোক প্ৰেছ কৰে কিন্তু তেখেতৰ চাৰি বেৰৰ মানুহখিনি আঁতৰাব লাগিব এনেকুৱা মানুহ আচলতে চাৰিওফালে ৰাখিব নালাগে যি মই ভালপোৱা কথাটো মোক কয় যে মোক বেয়া পোৱা কথাটো কওক তেতিয়া মোৰ কাৰণে ভাল শুভাকাংক্ষী সেইবিলাক টেম্প'ৰোৰী শুভাকাংক্ষী যিবিলাকে যে মই যিটো কথা ক'লে ভাল পাম সেইটোকে যদি সদায় কৈ থাকে দুহেজাৰ ছাব্বিছত যদি আমি বিজেপিয়ে যদি ইণ্টাৰস্পেকচন নকৰোঁ তেতিয়া দুহেজাৰ ছাব্বিছত খুমটাই সমষ্টিত মোকতো ইমান দিলে ভাবিছিল চাগে টিকেট নিদোৱেই টিকেট দিলেও মোৰ কাৰণে এটা ষ্ট্ৰাগল হ'ব যদি ভালকৈ আকৌ ৱেল অৰ্গেনাইজ নকৰে কাৰণ এই মাইগ্ৰেটৰী বাৰ্থছ পৰিভ্ৰমী চৰাই যিটো মানে পৰিৱেশ গঢ়ি তোলা হ'ল যে যিমান কংগ্ৰেছত মানে বেষ্ট নথকা মানুহ ইয়ালৈ আহি এটা বেষ্ট প্লেয়াৰ কৰা হ'ল সেইটো যদি হয় মই কৈছোঁ নহয় মোক বহুতে কয় যে বৰ পপুলাৰ এম এল এ মই বহুত ফাইট কৰিব লাগিব সেই পৰিৱেশ যদি থাকে কিন্তু আমি উইচুড ইগন দা লিডাৰ্ছ কোনোবা ডাঙৰ লিডাৰ আনিলো আজি যোৰহাটত ৰাণা গোস্বামী আহিল আমি লিডাৰক গুৰুত্ব দিব নালাগে যে লিডাৰ আহিলে যে লগে লগে আজি মোৰ ইমান ভাল পায় সকলোৱে ইয়াত মই ক'ৰবাত গ'লে চব নাযায় গুচি সকলোৱে নিজৰ নিজৰ যিমানে দুখীয়া হওক যিমানে হওক নিজৰ নিজৰ আইডিয়ল থাকে কিন্তু পাৰ্টিত দেই মই কৈছোঁ মইনাজে বহুতে কয় যে একদম খোমটাইত বহুত ডাঙৰ লিডাৰ ভাল হেৰি মই যদি আজি বিজেপি ত্যাগ কৰোঁ মোৰ লগৰ চাৰি পাঁচটা মানুহ মোৰ লগত নাযায় আজি সেইকাৰণে এই লিডাৰ কেন্দ্ৰিকটো আমাৰ এনেকুৱা এটা পৰিৱেশ হৈ আছিল যে সকলো নিজে নিজে আহিছিল আমাক ভোটাৰখিনি এজন ক'ব লাগে লিডাৰৰ পাছত কোনো ভোটৰ নাথাকে নহয় আইডিয়লজিৰ পাছত ভোট থাকে আমি সেই যে আজি মই বিজেপি মই মৃণালচকীয়া মই ইমান ভোট পালোঁ সেইটো কথা নহয় যে মোক মৃণালচইকীয়া বুলি ভোট দিছে মোৰ বিজেপিৰ আইডিয়লজিৰ কাৰণে ভোট দিছে মই জইন ক' ক'ত গুচি গ'লোঁ যে গোটেইগাল হেৰাকৈ গুচি যাব আই কান বিলিভ আই ডিলিভ সেইটোৱে হৈছে ৰাণা গোস্বামীৰ বিশেষ ভাবিলে যে ৰাণা গোস্বামীক যিমান কংগ্ৰেছত ভোট পাইছিল বিজেপিয়ে চব পাব পালেনে এতিয়া আপুনি এইখিনি যিখিনি কথা কৈছে নিশ্চয় পাৰ্টি মজিয়াত কব নিশ্চয় কথাখিনি সুধিলে ক'ম আজিকালি পাৰ্টি মজিয়াত কথা কোৱাৰ সুবিধাই নাই নহয় এটা সময় আছিল পাৰ্টি মজিয়াত সভাপতি চাওঁতে ভয় কৰি থাকে কি ক'ব পাব্লিকে নাই কব কাণুৰ পেলাই পৰি থাকে ওপৰ পৰা যি ক'লে ক'লে শুনিলে গুচি দলটোৰ প্ৰতি আনুগত্য আপোনাৰ নিশ্চয় আছে বিজেপিৰ প্ৰতি আনুগত্য আছে আমি নাই মই ইউনিভাৰ্চিটি পাছ কৰি মোৰ ফেমিলি এটা বেকগ্ৰাউণ্ড আছে মই যদি এ জে পিত জইন কৰিলোহেঁতেন নাইণ্টি তেতিয়াই এম এল এ হ'ব পাৰিলোহেঁতেন এ জে পিৰ লিডাৰবিলাক সুধিব পাৰে তেতিয়াই এম এল এ হ'ব পাৰিলেহেঁতেন আইডিয়লজিৰ কাৰণে আহিলোঁ আৰু কেতিয়াও হোৱা নাছিলোঁ যে বিজেপিদিন জইন হ'ব মানে এনেকুৱা লেভেলত আহিব তেতিয়াই নাইণ্টি ফ'ৰত জইন কৰিছোঁ আপুনি ইউ কাণ্ট ইমাজিন নাইণ্টি ফ'ৰত আমাকতো হাঁহি যিসকলে হাঁহি তামাচা আমাক আমি এনেকুৱা আছিল যে আমি যেতিয়া প্ৰচেচনত যাওঁ নাইণ্টি ছিক্সৰ হেৰিয়ে সেইফালৰ পৰা বেলেগ পইচা আমি লুকাও এতিয়া ইটিঙিং কৰি যাম ন লুকাই দিওঁ কি কাৰণ হৈছোঁ আইডিয়লজি নহ'লে কেলৈ আহিম আমি অপৰ্চুনিষ্টিক পলিটিক্স নাই খেলোঁ আমাৰ কি নাই পাৰ্চনেলি মোৰ এক কি নাই এটা ৱেল নন ফেমিলি মই মোৰ দেউতা ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ প্ৰতিস্থাপক বাগান আছে সেইটো কথা নহয় আমি কেতিয়াও ভবা নাছিলোঁ যে বিজেপিয়ে এনেকুৱা হ'ব কিন্তু আমি যিহেতু এই আইডিয়লজিটো ইয়াত আহিব লাগে সেই তেনেকৈ আমি আহি আছিলোঁ এইবাৰ যিদৰে ফ'ৰ হাণ্ড্ৰেড প্লাছ আপ কি চাৰ্ছ' পাৰ কোৱা হৈছিলে কিন্তু তিনিশ পাৰ হ'ব নোৱাৰিলে সমগ্ৰ দেশত ইয়াৰ কাৰণ কি বুলি ভাব চাৰ্ছ পাৰটো এটা অহংকাৰী মন্ত্ৰ আছিল আমাৰ ৰাজু বুলি ৰাজুজি আমাৰ এজন যিটো আৰ এছ এছৰ পৰা এজন বিজেপিত এজন দিয়ে সাংঘাটিক সম্পাদক দিয়ে আমাৰ প্ৰথম তেখেত যেতিয়া গোলাঘাটত আহিছিল মই তেখেতৰ সেইটো কথা মনত আছে তেখেতে কৈছিল কিন্তু দেই তেওঁ অপ কি বাৰ চাচবাৰ কভি মত বোল না এই অহংকাৰ সকা কৈছিলে তেখেতে কিন্তু সেইবিলাকতো নাপাতা হৈ গ'ল পাছত অপ কি বাৰ চাচবাৰ আমিও টুইটত দিবলগীয়া হয় আৰ্ট এছৰ কৰ্মীখিনিয়ে তাৰমানে আজিকালি গুৰুত্ব নোপোৱা হৈছে এতিয়া তেওঁলোকৰ যিখিনি বক্তব্য যিখিনি ভেলু দিব লাগে সেই ভেলু নাই গুৰুত্ব নোপোৱা হ'লে নকওঁ এইটো যেতিয়া কৰ্পৰেট ষ্টাইল বস্তুটো আৰ্ট এছত ক'ৰপৰা আহিব আমাৰ গোটেই ষ্টাইলটোৱে কৰ্পৰেট ষ্টাইল হৈ গ'ল আৰু কৰ্পৰেট ষ্টাইলত এইবিলাকতো কাম নাই যে আমি কম্পিউটাৰলৈ কোনোবা বহি থাকিব পঠাই দিম আমুকত পঠাই দিম তামুকত পঠাই দিম মানুহ অহীন হৈ যাব সেইটো ষ্টাইলততো আৰ এছ এছ টাইপ মানে কালচাৰেল এটা সংগঠনৰ কোনো গুৰুত্ব নাথাকিবই ইম'চনেল টাচটো নোহোৱাই গ'ল তাৰমানে ইম'চনেল টাচ যিটো ঘৰুৱা ভাৱ মই এটা আপোনাক এক্সাম্পল কৈছোঁ আজি বিজেপিৰ অফিচ ডাঙৰ অফিচ হ'ল আমাৰ ইয়াৰ পৰা এজন যিজন আজি ষ্টেট জেনেৰেল ছেক্ৰেটেৰী হোৱা ছেক্ৰেটেৰী হোৱাৰ উপযুক্ত মানুহ কিন্তু তেখেতে কল্পনা কৰিব নে যে মই ষ্টেট একজিকিউটি সোমাম নাইণ্টি ফাইভ ছিক্সৰ পৰা বিজেপি বিজেপি বিজেপিয়ে কৰি আছে তেখেতে তিনি চাৰিটা মানক কিবা বিজেপি অফিচত এটা মিটিং পাতিছিলে বৈছিল আগতেও যায় তেনেকৈ গৈ পেলাই অফিচটো দেখিলে দেখি পেলাই ক'লে যে মই ইয়াত কেনেকৈ সোমাম এই নিজকে চালে মোৰ চাৰ্টটো কি পেণ্টটো কি ক'লে ব'ল ঘূৰি আহি পেলাই বেলতলা বজাৰত এটা নতুন চাৰ্ট পিন্ধি চাৰ্টটো সলাই অফিচত সোমাইছিল সেই ষ্টেণ্ডাৰ্ডতো নচলে নহয় পাৰ্টি এটা আগতে আমি বিজেপিৰ য'ত য'ত আছিল উজান বজাৰত আছিল আৰু ক'ৰবাত ক'ৰবাত আছিল মানুহক বিচাৰ দিবলৈ আহে যে আমাৰ কিবা হৈছে কিবা কওক এতিয়া দম আছে নেকি কাবাৰ এনেকুৱাক বিচাৰ দিবলৈ যাব ক'ত যাম কি কৰিম আমি আন এজিভ ফিল কৰোঁ ক'ত যাম ক'ত লগ কৰিম সেইজন মই কাৰ্যকৰ্তাই যেতিয়া মোক কৈছিল তেতিয়াই মন্তব্য দেই বিজেপি কিন্তু যেতিয়া কমন মানুহে পাৰ্টি এজন ইমান চিনিয়ৰ মানুহে যেতিয়া ভাবিলে যে মই বেলেগ চোলা এটা কিনি পেলাইহে মই যাওঁ চালে তাৰমানে এইটো কৰ্পৰেট অফিচ নহয় নহয় পাৰ্টি অফিচে পাৰ্টি অফিচত কোনোবা গেঞ্জি পিন্ধি আহিব পাৰে কিবা পিন্ধি আহিব পাৰে সেইবিলাক বহুত সাংঘাটিক আমাৰ ইণ্টাৰচপেকশ্যন লাগিব দেই নহ'লে নহ'ব